দেশৰ উচ্চতম ন্যায়ালয়ে চলিত বৰ্ষৰ 1 জুলাইৰ পৰা দেশত 3খন নতুন আইন ক্ৰমে ভাৰতীয় ন্যায় সংহিতা, ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা আৰু ভাৰতীয় সাক্ষ্য অধিনিয়ম আইন বলবৎ কৰিছে। আৰু এই 3খন আইনৰ বিষয়ে সাংবাদিকক অৱগত কৰিবলৈ হাইলাকান্দিত এদিনীয়া কৰ্মশালাৰ আয়োজন কৰা হয়। জিলা ন্যায় সেৱা প্ৰাধিকৰণ অৰ্থাৎ DLSA আৰু অসম বাৰ্তাজীৱী সংঘৰ হাইলাকান্দি জিলা সমিতিয়ে যৌথভাৱে উদ্যোগ আৰু পৰিচালনা কৰি হাইলাকান্দি জিলা কাৰ্যালয় পৰিষদৰ সভাকক্ষত আয়োজন কৰে এই মহান কাৰ্যসূচী। অধিবক্তা কামৰুল ইছলাম চৌধুৰীয়ে দেশৰ নতুন আইনখনৰ বিষয়ে সাংবাদিকসকলক অৱগত কৰে। তেওঁ 3টা আইনৰ উপকাৰিতাৰ বিষয়েও আলোচনা কৰে। অসম বাৰ্তাজীৱী সংঘৰ পৰা DLSA ডিষ্ট্ৰিক্ট লেভেল চাৰ্ভিছ অথৰিটিৰ সহযোগিতাত এদিন এটা কৰ্মশালা পাতিছিলোঁ হাইলাকান্দিত। এইটো নিউ ক্ৰিমিনেল লজ এইটোৰ ওপৰত, এই ক্ৰিমিনেল লজ ওপৰত কৰ্মশালা হৈছে আজি হাইলাকান্দিত। আৰু ডিষ্ট্ৰিক্ট জাজ, এডিশ্যনেল ডিষ্ট্ৰিক্ট জাজ আৰু DLSA সচিববিলাক উপস্থিত আছিলে। এই এডিশ্যনেল SP উপস্থিত আছিলে। তেখেতে এই ভালকৈ নিউ ক্ৰিমিনেল লৰ ওপৰত ভালকৈ আলোচনা আলোকপাত কৰিছে। আমাৰ আশা কৰিছোঁ আমাৰ সাংবাদিকবিলাকৰ, ডিষ্ট্ৰিক্ট সাংবাদিক, জিলাৰ সাংবাদিকবিলাকৰ এই তথ্য পাতি কাৰণে উপকাৰত আহিব। আৰু মই আশা কৰিছোঁ আগতে ডিষ্ট্ৰিক্ট লেভেল অথৰিটি আৰু আমাৰ অসম জাৰ্ণেলিষ্ট ইউনিয়নৰ আমাৰ সংগঠনৰ পৰা আগতে আৰু ভাল এটা এই কৰ্মশালা পাতিম, এইটো আশা ৰাখিছোঁ। যেহেতু ডিজিটাল হয়েছে, ডিজিটাইজেশনটা আমার আইনের মধ্যে আনা দরকার। হ্যাঁ আছে, IT অনেক আগের থেকেই আছে, আমরা জানি। ইন্টারি মিনিমাম পানিশমেন্ট আছে, ম্যান্ডেটরি মিনিমাম পানিশমেন্ট মানে কি, আগে আছে ধরেন যে বেশিরভাগ ক্ষেত্রে অপরাধে কি হয়, এটা অতটুক পর্যন্ত হইতে পারে, ধরেন ইমপ্রিজনমেন্ট টিল 3 ইয়ার্স, ইমপ্রিজনমেন্ট মে 1 ইয়ার আপ টু 7 ইয়ার্স, ওইরকম আছিল। অনেক কিছু মিলে গিয়া তখন আলাদা কথা, আজকে কেউ